মোবাইল ব্যস্ত সবে অ্যাম্বুলেন্স মাত অ্যাম্বুলেন্স আপনার লোক কেন লড়ছে?
নমস্কাৰ, মোৰ নাম তিৰোতা ৰাজেন্দ্ৰ কুমাৰ কৈছে।
সমাজখন ভাল হোক, সকলোৱে ভালে হ'বলৈ চলক, কিছুমান নাম বাদ দিয়ক, নেতা সমাজে ভালদৰে আগুৱাই যাওক, তাৰে কামনা কৰিছোঁ। আৰু আজিৰ এই নাটকখনৰ জৰিয়তে আমি এটা কথা বুজাব বিচাৰিছিলোঁ যে মোৰ এই নাটকখন নাটক বুলি নাভাবিব, এইটো এটা বাস্তৱ কাহিনী, এটা সকলোৰে ঘৰত চলি আছে, এনেকুৱা যাতে ভৱিষ্যতে নহয় মই তাৰ কাৰণে সকলোকে বিনম্ৰ অনুৰোধ জনাইছোঁ। গোটেই অসমবাসী, ভাৰতবাসী ৰাইজক মই ইয়াৰ পৰা এটা সেৱা জনাই এনেকুৱা ধৰণৰ কুসংস্কাৰবিলাক বাদ দিব লাগে বুলি মই অনুৰোধ জনাইছোঁ।